নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল টেক ইন আসামিছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। তো আজি আমি ক'বলৈ গৈ আছোঁ কেনেকৈ আমি আমাৰ মোবাইলত ইনষ্টাগ্ৰাম একাউণ্ট অ'পেন কৰিব পাৰোঁ। তো তাৰ বাবে চিম্পলি আপুনি প্লে ষ্টৰৰ পৰা আপোনাৰ ইনষ্টাগ্ৰাম এপটো ডাউনলোড কৰি ল'ব। তাৰপিছত আপুনি ইনষ্টাগ্ৰাম এপটো অ'পেন কৰিব। অ'পেন কৰাৰ পাছতে আপুনি এনেধৰণৰ এটা পেজ দেখিবলৈ পাব য'ত ক্ৰিয়েট নিউ একাউণ্টৰ লগ ইন বুলি লিখা থাকিব। আপুনি যদি নতুন একাউণ্ট খোলে তেতিয়াহ'লে ক্ৰিয়েট নিউ একাউণ্টটো ক্লিক কৰক। অভিয়াছলি আপুনি নতুন একাউণ্টটো খুলিব যিহেতু নতুনকৈ যদি ডাউনলোড কৰিছে। দেন আপুনি ইয়াত ফোন নাম্বাৰো এণ্টাৰ কৰিব পাৰে, নহ'লে আপোনাৰ ইমেইল এড্ৰেছো এণ্টাৰ কৰিব পাৰে। মই মোৰ এতিয়া ইমেইল এড্ৰেছটো এণ্টাৰ কৰিছোঁ। তো তাৰ কাৰণে আপুনি ইয়াত ইমেইল এড্ৰেছটো এণ্টাৰ কৰিব। আপুনি যদি ফোন নাম্বাৰত খুলিব বিচাৰে তেতিয়াহ'লে আপোনাৰ ফোন নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব, নহ'লে ইমেইল কৰিব বিচাৰিলে ইয়াত ইমেইললৈ গৈ ইমেইলটো আপোনাৰ এণ্টাৰ কৰি দিব। তাৰপিছত চিম্পলি আপুনি নেক্সট বুটনটোত ক্লিক কৰিব। তাৰপিছত নেক্সট বুটনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ যদি আপুনি ফোন নাম্বাৰত খোলে তেতিয়াহ'লে আপোনাৰ ফোন নাম্বাৰটোলৈ এটা কোড যাব, নহ'লে আপুনি ইমেইলত খুলিলে আপোনাৰ ইমেইলটোলৈ এটা কোড যাব। তো সেই কোডটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। তো ইয়াত মই মোৰ মোবাইলত অহা কোডটো এণ্টাৰ কৰি জাষ্ট নেক্সট বুটনটোত ক্লিক কৰিছোঁ। তো ইয়াত যিটো ফাৰ্ষ্ট ৰ' আছে তাত আপুনি নিজৰ নামটো ফিল কৰিব লাগিব আৰু ছেকেণ্ড ৰ'ত এটা আপুনি পাছৱৰ্ড দিব লাগিব নিজৰ একাউণ্টটোৰ কাৰণে। তো আপুনি এটা পাছৱৰ্ড ছিলেক্ট কৰি ল'ব। পাছৱৰ্ড ছিলেক্ট কৰি পাছৱৰ্ড ইয়াত এণ্টাৰ কৰিব আৰু সেইটো পাহৰি নাযাব। পিছত আকৌ লগ ইন কৰিবলৈ হ'লে সেই পাছৱৰ্ডটো আপোনাৰ দৰকাৰ হ'ব। তো তাৰপিছত ইয়াত দুই নম্বৰ যিটো অপশ্যন আছে এই ফাৰ্ষ্ট ৰ'টো ক্লিক নকৰিব। দুই নম্বৰত যিটো আছে কণ্টিনিউ উইদাউট চিংকিং কণ্টেক্ট, তো এইটো ক্লিক কৰি দিব। এইটো ক্লিক কৰাৰ পাছত আপুনি ইয়াত আপোনাৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব লাগিব। তো আপুনি নিজৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰি লওক। মই মোৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰি লৈছোঁ। তো মই মোৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰিলোঁ। তাৰপিছত আপুনিও নিজৰ ডেট অফ বাৰ্থটো তাত এণ্টাৰ কৰি ল'ব। তাৰপিছত চিম্পলি নেক্সট বুটনটো ক্লিক কৰিব। তো নেক্সট বুটনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত এটা ইউজাৰ নেম আহি যাব। ইনষ্টাগ্ৰামৰ প্ৰতিটো একাউণ্টৰ এটা ইউজাৰ নেম থাকে একচুৱেলি। তো ইউজাৰ নেমটো আপোনাৰ ইয়াত আহি যাব। আপুনি নিজৰ ইচ্ছাৰে এটা ইউজাৰ নেমো এণ্টাৰ কৰিব পাৰে, কিন্তু সকলো ইউজাৰ নেম আচলতে এভেইলেবল নাথাকে। যদি আপুনি নিজৰ মনৰ ইচ্ছাৰে ইউজাৰ নেম দিব বিচাৰে তেতিয়াহ'লে আপুনি সেই ইউজাৰ নেমটো ফাৰ্ষ্ট এণ্টাৰ কৰি ল'ব। যদি আপোনাৰ নামটো দিব বিচাৰে তেতিয়াহ'লে নামটো ইয়াত এণ্টাৰ কৰিব। দেখিছে মই নামটো মোৰ বেদান্ত বুলি এণ্টাৰ কৰিছোঁ, বাট ইয়াত সেই নামটো এভেইলেবল নহয়। তাৰ তলত দেখাই দিছে যে বেদান্তৰ পাছত আপুনি বেলেগ আপোনাৰ নামটোৰ পাছত বেলেগ নাম্বাৰ দিও কৰিব পাৰে। ইয়াত এভেইলেবল থকাখিনি দেখাই দিব, আপুনি ইয়াৰ পৰা এভেইলেবল এটা ছিলেক্ট কৰিব পাৰে। মই এইটোৱে ছিলেক্ট কৰি লৈছোঁ, বেদান্ত 796। তো দেখিছে এই ইউজাৰ নেমটো ছিলেক্ট কৰি ল'লোঁ, এইটো এভেইলেবল আছে। আপুনি এভেইলেবল থকাব আপোনালোকক তলত দেখাই দিব, আপুনি তাৰ পৰা ছিলেক্ট কৰিব পাৰে যিকোনো এটা। তাৰপিছত চিম্পলি নেক্সট বুটনটো ক্লিক কৰিব। তাৰপিছত ছাইন আপটোত ক্লিক কৰিব। তো ইয়াত এনেদৰে ৰেজিষ্টাৰিং হ'ব। যদি আপুনি ফেচবুকৰ লগত কানেক্ট কৰে তেতিয়া ফেচবুকত যিটো কিটা নাম্বাৰ আৰু পাছৱৰ্ড দি লগ ইন কৰে সেইটোৱে ইয়াত ইনষ্টাগ্ৰামটো লগ ইন কৰিব পাৰিব। আদাৰৱাইজ যদি ফেচবুকৰ যদি লগ ইন নকৰে তেতিয়াহ'লে কানেক্ট টু ফেচবুকটো ক্লিক নকৰি আপুনি স্কিপটোত ক্লিক কৰিব। তাৰপিছত আপুনি ফ'ল' ফ্ৰেণ্ডছটো পাছৱৰ্ডো কৰিব পাৰিব, চিম্পলি আপুনি স্কিপ কৰি দিব। স্কিপ কৰাৰ পাছত আপোনাৰ একাউণ্ট আপুনি প্ৰাইভেট ৰাখিব বিচাৰে নে পাব্লিক ৰাখিব বিচাৰে সেইটো ছিলেক্ট কৰিব। মই মোৰ একাউণ্টটো পাব্লিকে কৰিব বিচাৰিছোঁ। তো পাব্লিক ৰাখি নেক্সট বুটনটো ক্লিক কৰিছোঁ। তাৰপিছত ইয়াত আপোনাৰ এড প্ৰফাইল ফটো আহিছে, আপুনি ইয়াত প্ৰফাইল পিকচাৰখন এতিয়াও এড কৰিব পাৰে, নহ'লে পাছতো এড কৰিব পাৰে। বৰ্তমান মই স্কিপ কৰি দিছোঁ। তো স্কিপ কৰাৰ পাছত আপুনি ওপৰৰ যিটো ৰ' চিম্বল দেখিছে ৰাইট চাইডে ওপৰৰ কৰ্ণাৰত ৰ' চিম্বলটো ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্ট ক্ৰিয়েট হৈ যাব। বন্ধুসকল দেখিছে এতিয়া মোৰ একাউণ্টটো ক্ৰিয়েট হৈ গৈছে। তাৰপিছত আপুনি আপোনাৰ বন্ধুসকলক যাৰ যাৰ একাউণ্ট আছে ইনষ্টাগ্ৰামত তেওঁলোকক ফ'ল' কৰিব পাৰে। আপুনি যাক যাক একচুৱেলি ফ'ল' কৰে ৰিয়েল লাইফত তেওঁলোককো ফ'ল' কৰিব পাৰে। তো আপোনালোকে ছাৰ্চ চিম্বলটো ক্লিক কৰি ওপৰ ছাৰ্চ বাৰডালত ক্লিক কৰিব। তাৰপিছত আপোনাৰ বন্ধুৰ নামটো ইয়াত এণ্ড্ৰইড ইউজাৰ নেমটো এণ্টাৰ কৰিলে ইয়াত তেওঁলোকৰ একাউণ্টটো দেখাই দিব। তাৰ চিম্পলি যদি মই মোৰ নিজৰ যিটো অৰিজিনেল একাউণ্ট সেইটো যদি এণ্টাৰ কৰোঁ, চাওক মই মোৰ নিজৰ একাউণ্টটো এণ্টাৰ কৰি দেখাইছোঁ। তো এণ্টাৰ কৰাৰ লগে লগে ইয়াত ফাৰ্ষ্টতে মোৰ একাউণ্টটো আহি গৈছে। আপোনালোকে যদি ফ'ল' কৰা নাই তেতিয়াহ'লে এনেধৰণৰ অন্যান্য ডিটেইলছ পাবলৈ এই মোৰ একাউণ্টটো ফ'ল' কৰি ল'ব পাৰে। এনেদৰে আপুনি ফ'ল' কৰিব পাৰে আপোনাৰ বন্ধুসকলকো। দেন আপুনি বেক যাব। বেক যোৱাৰ পিছত যিটো এই একাউণ্টৰ চিম্বল দেখিছে পাৰ্চন এজনৰ নিচিনাকৈ যিটো চিম্বল আছে, তো সেইটোত চিম্পলি ক্লিক কৰিব। তো তাত ক্লিক কৰাৰ পাছত আপুনি এডিট প্ৰফাইলটো ক্লিক কৰিব। এডিট প্ৰফাইলটো ক্লিক কৰি এই চেঞ্জ প্ৰফাইল পিকচাৰ বুলি যিটো লিখা আছে এইটো ক্লিক কৰি আপুনি ফটো আপোনাৰ প্ৰফাইল পিকচাৰ আপলোড কৰিব পাৰে। তাৰপিছত আপুনি এই বায়'ত গৈ আপোনাৰ বিষয়ে যেনেকৈ ফেচবুকতো বায়' থাকে ন, এনেদৰে আপুনি ইয়াত ডিটেইলছ ফিল আপ কৰিব পাৰে। আপুনি কি কৰে, আপোনাৰ প্ৰফেশ্যন কি, এইখিনি ইয়াত ফিল আপ কৰিব পাৰে। তাৰপিছত চিম্পলি ৰাইট চিম্বলটোত আকৌ ক্লিক কৰি দিব। ঠিক আছে, এইটো ক্লিক কৰাৰ পাছত আপোনাৰ অল কমপ্লিট হৈ যাব। তো যদি আপুনি ইয়াত পোষ্ট আপলোড কৰিব বিচাৰে তেতিয়াহ'লে পোষ্ট আপলোড কৰিবলৈ আপুনি ওপৰৰ ৰাইট চাইডে থকা এটা প্লাছ চিম্বল দেখিছে, থ্ৰী বাৰ এটা প্লাছ চিম্বল আছে, চিম্পলি সেইটো ক্লিক কৰিব। তাৰপিছত চিম্পলি পোষ্টটোত ক্লিক কৰি আপোনাৰ গেলাৰীৰ পৰা যিকোনো ফটো আপুনি আপলোড কৰিব পাৰে। তো আপোনাৰ নিজৰ ফটো এনেদৰে আপলোড কৰিব পাৰিব। তো এইখিনি আছিল বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।